ইণ্ডিয়া ভাৰ্চেছ ভাৰত হয় ভাৰত বনাম ইণ্ডিয়াক লৈ এতিয়া দেশৰ ৰাজনীতি তুলপাৰ লাগিছে দেশৰ ৰাজনীতিত সবাতোকৈ চৰ্চিত এটা বিষয়ত পৰিণত হৈছে ইণ্ডিয়া বনাম ভাৰত কিগ্ৰে দেখৰ নাম ফলনি কৰা হ'ব পাৰি নেকি তেনেকুৱা ধৰণৰ চিন্তা চৰ্চা তেনেকুৱা ধৰণৰ জল্পনা কল্পনা এতিয়া দেশ জুৰি চলিছে ৰাজনৈতিক বিতৰ্কত পৰিণত হৈছে এই বিষয় সামাজিক এতিয়া চৰ্চাৰ বিষয় হৈ পৰিছে ইণ্ডিয়া বনাম ভাৰত বিৰোধী 28টা কৈ দলৰ উমৈহতীয়া ৰাজনৈতিক মঞ্চ যাক ইণ্ডিয়া নামেৰে অভিহিত কৰা হৈছে INDIA অৰ্থাৎ ইণ্ডিয়া নেচনেল ডেভেলপমেণ্টেল ইনক্লুচিভ এলায়েন্স এই নামেৰে নামাকৰণ কৰাৰ পাছতেই এতিয়া এই বিরোধীর ইন্ডিয়া নামৰ নাকপাশত এতিয়া ভীতিগ্রস্ত হৈছে নেকি বিজেপি আৰু যাৰ বাবে এতিয়া দেশৰ নামে হলনি কৰিবলৈ উঠি পৰি লাগিছে বা চিন্তা চৰ্চা কৰিছে আৰু ইয়াৰ কেইবাটাও উদাহৰণ ইতিমধ্যে পোৱা হৈছে আৰু সেই উদাহৰণসমূহেই এতিয়া দেশবাসীৰ মাজত এই প্ৰশ্নৰে অৱতাৰণা কৰিছে যে অতি শীঘ্ৰেই চৰকাৰে সলাব নেকি দেশৰ নাম ইণ্ডিয়া গঠন কৰি এতিয়া দেশৰ নাম ভাৰত কৰা হ'ব নেকি ইণ্ডিয়াৰ বিলুপ্ত হ'ব নেকি এতিয়া মাথো ৰৈ যাব কেৱল ভাৰতৰ নাম এনেকুৱা ধৰণৰ জল্পনা কল্পনা এনেকুৱা ধৰণৰ চৰ্চা এতিয়া তুংগত দেশৰ ৰাজনৈতিক দেশৰ সমাজ ব্যৱস্থাত নমস্কাৰ প্ৰিয় দৰ্শক মই জয়ন্ত মাথো গোস্বামী আপোনাক স্বাগতম জনাইছোঁ লৈ আহিছোঁ সাম্প্ৰতিক সময়ৰ সবাতোকৈ চৰ্চিত এই বিষয়টো ইণ্ডিয়া ভাৰ্চেছ ভাৰত কাৰণ এই বিষয়টো চৰ্চিত হোৱাৰ লগে লগেই এটা বিষয় বিশেষভাৱে এতিয়া আশংকা প্ৰকাশ কৰা হৈছে বা চৰ্চালৈ আহিছে সেয়া হ'ল কি ৰাত্ৰি কো 12 বজে সে বৰ্তমান মে জাৰি 500 ৰুপে অৰ 1000 ৰুপে কে কৰেন্সি নোট লিগেল টেণ্ডাৰ নাহি ৰহেগে যদিহে দেশৰ নাম সলনি কৰি ভাৰত কৰা হয় ইণ্ডিয়া কৰ্তন কৰি ভাৰত কৰা হয় তেতিয়াহ'লে দেশৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ নামো সলনি কৰিব লাগিব বুলি ইতিমধ্যে দেশজুৰি চলিছে ব্যাপক চৰ্চা আৰু তাৰ মাজতেই এই নোটবন্দী প্ৰসংগ এতিয়া বাৰুকৈয়ে চৰ্চিত হৈছে কাৰণ বিশ্বৰ বুকুত ভাৰতবৰ্ষক ইণ্ডিয়া বুলি জনা যায় চৰকাৰী নথিপত্ৰ কাগজে কলমে আনুষ্ঠানিকভাৱে ইণ্ডিয়া শব্দটোৱে ব্যৱহাৰ কৰা হয় গতিকে তেনেস্থলত এই ইণ্ডিয়া শব্দটো কৰ্তন কৰি যদি ভাৰত কৰা হয় তেতিয়াহ'লে দেশৰ বহু অনুষ্ঠান প্ৰতিষ্ঠানৰ নাম সলনি কৰিব লাগিব লগতে বহু পদবীৰ নামো সলনি কৰিব লাগিব এনেকুৱা এটা পৰিস্থিতিৰ উদ্ভৱ হ'ব আৰু তাৰ বাবেই বিমুদ্ৰাকৰণো হ'ব লাগিব নেকি এনেধৰণৰ প্ৰশ্ন এতিয়া তুংগত কাৰণ ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়া যদি দেশৰ নাম ইণ্ডিয়া গঠন কৰি ভাৰত কৰা হয় তেতিয়াহ'লে দেশৰ কেন্দ্ৰীয় বেংক ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়া এই ইণ্ডিয়া শব্দটো গঠন কৰি তাত সংযোগ কৰিব লাগিব ভাৰত অৰ্থাৎ ৰিজাৰ্ভ বেংক অৱ ভাৰত যদি কেন্দ্ৰীয় বেংকটোৰ নাম সলনি হৈ পৰে তেতিয়াহ'লে দেশত প্ৰচলিত নোটসমূহো অচল হৈ পৰিব ইয়াৰ লগে লগে বিমুদ্ৰাকৰণ কৰিব লাগিব দেশৰ প্ৰচলিত নোটসমূহত কাৰণ 500 টকীয়া আৰু 1000 টকীয়া নোটত যেতিয়া বিমুদ্ৰাকৰণ কৰা হৈছিল 2016 চনত তেতিয়া দেশৰ অৰ্থনীতি বিধ্বস্ত হৈ পৰিছিল দেশৰ অৰ্থনীতি তছনছ হৈ পৰিছিল সেই বিমুদ্ৰাকৰণ 2016 চনৰ 8 নৱেম্বৰ কোনেও পাহৰিব নোৱাৰে সেই দিনটোৰ কথা কি ৰাত্ৰি কো 12 বজে সে বৰ্তমান মে জাৰি 500 ৰুপে অৰ 1000 ৰুপে কে কৰেন্সি নোট লিগেল টেণ্ডাৰ নাহি ৰহেগে গতিকে সেই বিমুদ্ৰাকৰণে আকৌ এবাৰ জোকাৰি যাব নেকি দেশৰ অৰ্থনীতি সেই প্ৰশ্ন এই মুহূৰ্তত তুংগত উঠিছে যদিহে দেশৰ কেন্দ্ৰীয় বেংক ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়াৰ নাম ৰিজাৰ্ভ বেংক অৱ ভাৰত ৰখা হয় তেতিয়াহ'লে প্ৰচলিত যিসমূহ নোট আছে এই নোটসমূহ এতিয়া বিমুদ্ৰাকৰণ কৰিব লাগিব আৰু যাৰ বাবে পুনৰ এক নোটবন্দীৰ পৰিৱেশ বিৰাজ কৰিব নেকি দেশৰ অৰ্থনীতিত এয়া এটা ডাঙৰ প্ৰশ্ন সমান্তৰালকৈ আন কেইবাটাও বহু প্ৰতিষ্ঠান অনুষ্ঠানৰ নাম সলনি কৰিবলগীয়া হ'ব পাৰে তাৰ ভিতৰত যদি আমি চাওঁ IIT IIM NIT এই অনুষ্ঠান প্ৰতিষ্ঠানসমূহৰ নাম সলনি হ'ব ঠিক তেনেদৰে শেহতীয়াকৈ চন্দ্ৰ অভিযান আৰু সূৰ্য অভিযানেৰে সমগ্ৰ বিশ্বতেই বিশেষভাৱে চৰ্চা লাভ কৰি থকা ইছৰোৰ নাম সলনি কৰিব লাগিব
আৰু ঠিক তেনেদৰে একাংশ যি পদবী আছে এই পদবীসমূহৰো পৰিৱৰ্তন ঘটাব লাগিব কাৰণ এই পদবীসমূহ আমি সকলোৱে জানো IAS IPS IRS IFS ইত্যাদি বিভিন্ন আমূলা বিষয়া যি পদবী আছে ডাঙৰ ডাঙৰ পদবীসমূহ এই পদবীসমূহ সলনি কৰিব লাগিব আৰু ঠিক তেনেদৰে ইণ্ডিয়া যিসমূহ ইণ্ডিয়া নামটো অন্তৰ্ভুক্ত হৈ থকা যিসমূহ অভিলাষী আঁচনি আছে কেন্দ্ৰীয় চৰকাৰৰ মোদী চৰকাৰৰ তাৰ ভিতৰত মেক ইন ইণ্ডিয়া ডিজিটেল ইণ্ডিয়া ষ্টেণ্ড আপ ইণ্ডিয়া ষ্টাৰ্ট আপ ইণ্ডিয়া এই অভিলাষী আঁচনিসমূহৰ কি হ'ব এই প্ৰশ্ন উত্থাপন কৰিছে এতিয়া দেশবাসী এই প্ৰশ্নসমূহ এইকাৰণে অৱতাৰণা হৈছে এতিয়া কাৰণ শেহতীয়াভাৱে আমি আপোনালোকক জনাইছিলোঁ যে G20 সন্মিলনৰ বাবে যিসকল বিদেশী ৰাষ্ট্ৰৰ প্ৰতিনিধি আহিব এই প্ৰতিনিধিসকলৰ বাবে যি নৈশভোজৰ ব্যৱস্থা কৰা হৈছে এই নৈশভোজৰ নিমন্ত্ৰণী পত্ৰত প্ৰেচিডেণ্ট অৱ ভাৰত বুলি লিখা হৈছে ৰাষ্ট্ৰপতি ভৱনৰ এই নিমন্ত্ৰণী পত্ৰই এই প্ৰশ্নৰে অৱতাৰণা ঘটাইছে আনহাতে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাইও X-ত উল্লেখ কৰিছে ৰিপাব্লিক ভাৰতৰ কথা ৰিপাব্লিক ভাৰতৰ কথা উল্লেখ কৰি মুখ্যমন্ত্ৰীয়ে কয় যে ভাৰত এতিয়া দৃঢ়তাৰে অমৃতকালৰ দিশে গতি কৰি আছে ৰিপাব্লিক ভাৰতৰ সূচনা কৰিছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰু আনহাতে RSS প্ৰধান মোহন ভাগৱত তেওঁ ইতিমধ্যে দেশবাসীক উদ্দেশ্যি কৈছে যে সকলোৱে ইণ্ডিয়া নামটো পৰিহাৰ কৰি ভাৰত লিখিব লাগে আৰু ভাৰত বুলি ক'ব লাগে এই আহ্বান জনাইছে গতিকে এনেকুৱা ধৰণৰ যি কুচকাৱাজ এই কুচকাৱাজসমূহৰ পৰা এতিয়া এইসমূহ প্ৰশ্নৰে অৱতাৰণা হৈছে যদিহে আগন্তুক 18-22 ছেপ্টেম্বৰলৈ হ'বলগীয়া সংসদৰ বিশেষ অধিৱেশন যি অধিৱেশনত ইণ্ডিয়া নামটো কৰ্তন কৰি ভাৰত ৰখাৰ যি প্ৰস্তাৱ লোৱা হ'ব পাৰে তাকে লৈ এতিয়া এইসমূহ প্ৰশ্নৰে অৱতাৰণা হৈছে এটা সম্ভাৱনা আছে যে দেশৰ নাম কৰ্তন কৰি ভাৰত ৰখা হ'ব পাৰে তাৰ প্ৰস্তাৱ এটা লোৱা হ'ব পাৰে গতিকে সেয়া কিমান দূৰ সম্ভৱ হয় সেয়া আমি অপেক্ষা কৰিব লাগিব 18 ছেপ্টেম্বৰলৈ যি নহওক এতিয়া দেশৰ সাম্প্ৰতিক সময়ত এনেকুৱা ধৰণৰ এটা চৰ্চা চলি আছে আৰু এই চৰ্চাক বিশেষভাৱে গতি প্ৰদান কৰিছে বলিউডৰ শ্বাহেনশ্বাহ বিগ বি অমিতাভ বচ্চনে পানামা পেপাৰ্ছ কেলেংকাৰীত জড়িত অমিতাভ বচ্চনে যি এই বিতৰ্ক চলি আছে এই বিতৰ্কক এটা গতি প্ৰদান কৰিছে ভাৰত মাতা কি জয় বুলি কৈ হয় অমিতাভ বচ্চনে পানামা পেপাৰ্ছ কেলেংকাৰীত জড়িত হৈ থকাৰ বাবেই ভাৰত নামটো উল্লেখ কৰি শাসক পক্ষৰ স্নেহাশীষ ল'ব বিচাৰিছে বুলিও ইতিমধ্যে বিভিন্ন মহলত চৰ্চিত হৈছে অমিতাভ বচ্চনৰ শেহতীয়া স্থিতিক লৈ আৰু তাৰ সমান্তৰালকৈ আন এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন বা গুৰুত্বপূৰ্ণ প্ৰসংগ উল্লেখ কৰিব লাগিব যে 2015 চনত এখন ৰাজহুৱা স্বাৰ্থজড়িত গোচৰৰ উত্তৰ দিছিল কেন্দ্ৰীয় চৰকাৰে সুপ্ৰিম কোৰ্টত ইণ্ডিয়া নামটো সলাই ভাৰত ৰাখিব নোৱাৰি বুলি শপতনামা উত্তৰ দিছিল সেই শপতনামাত উত্তৰ দিছিল কেন্দ্ৰীয় চৰকাৰ মোদী চৰকাৰে যে ভাৰত নামটো কিয় ৰাখিব নোৱাৰি ইণ্ডিয়া নামটো কিয় কৰ্তন কৰিব নোৱাৰি সেইসমূহ বিশ্লেষণ কৰি উত্তৰ দিছিল ৰাজহুৱা স্বাৰ্থজড়িত এটা গোচৰৰ সেই শপতনামাত মোদী চৰকাৰে অৰ্থাৎ ভাৰত ৰাখিব পৰা নাযায় বুলি কোৱা হৈছিল সেই উত্তৰত সেই শপতনামাত কিন্তু তেনেস্থলত এতিয়া মোদী চৰকাৰ কিয় আগবাঢ়িছে দেশৰ নাম সলনি কৰিবলৈ দেশৰ ৰাজনীতিত এতিয়া চৰ্চা চলিছে যে বিৰোধী ঐক্য মঞ্চই ইণ্ডিয়া নামটো ৰখাৰ বাবেই এতিয়া এই নাগপাশৰ পৰা ৰক্ষা পাবৰ বাবেই নেকি এনেকুৱা ধৰণৰ কুচকাৱাজ আৰম্ভ হৈছে এনেকুৱা ধৰণৰ তৎপৰতা গ্ৰহণ কৰা হৈছে য'ত প্ৰেচিডেণ্ট অৱ ইণ্ডিয়াৰ ঠাইত এতিয়া প্ৰেচিডেণ্ট অৱ ভাৰত লিখা হৈছে G20ৰ শীৰ্ষ সন্মিলনৰ নিমন্ত্ৰণী পত্ৰত ৰাষ্ট্ৰপতি ভৱনৰ এই পত্ৰই এতিয়া সেই প্ৰশ্নসমূহৰে অৱতাৰণা কৰিছে আৰু ক'ৰবাত কেনেবাকৈ বিৰোধী দলৰ যি উমৈহতীয়া মঞ্চ ইণ্ডিয়া INDIA হলঠেকত পেলাইছে নেকি শাসকীয় পক্ষক NDAক বা BJPক মোদী চৰকাৰক এনেকুৱা ধৰণৰ প্ৰশ্ন এই মুহূৰ্তত প্ৰাসংগিক হৈ পৰিছে আৰু যাৰ বাবে এই প্ৰশ্নসমূহ এতিয়া সন্মুখলৈ আহিছে যে অতি শীঘ্ৰেই দেশত পুনৰ নোটবন্দী হ'বলৈ গৈ আছে নেকি যদিহে এই অনুষ্ঠান প্ৰতিষ্ঠানসমূহৰো নাম সলনি কৰিবলগীয়া হয় যদিহে ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়া ৰিজাৰ্ভ বেংক অৱ ভাৰত কৰিবলগীয়া হয় তেতিয়াহ'লে প্ৰচলিত নোটসমূহৰ বিমুদ্ৰাকৰণ কৰিব লাগিব আৰু ইয়ে দেশৰ অৰ্থনীতি পুনৰ ভাঙি পেলাব তছনছ কৰি পেলাব এই আশংকা এই মুহূৰ্তত বৃদ্ধি পাইছে পুনৰ আন এক বিমুদ্ৰাকৰণৰ মুখামুখি বা সন্মুখীন হ'ব লাগিব নেকি দেশবাসী সেয়াও এই মুহূৰ্তৰ এটা ডাঙৰ প্ৰশ্নবোধক হিচাপে চিহ্নিত হৈছে আৰু কেৱল নোটবন্দীয়েই নহয় পাছপোৰ্টৰ ক্ষেত্ৰত কি হ'ব পাছপোৰ্টক লৈও ৰাইজে প্ৰশ্ন উত্থাপন কৰিছে দেশৰ কোটি কোটি লোকে যি পাছপোৰ্ট ৰিপাব্লিক অৱ ইণ্ডিয়া উল্লেখ থকা সেই পাছপোৰ্ট ব্যৱহাৰ কৰি আছে যদিহে সমগ্ৰ দেশৰ নাম ভাৰত কৰা হয় তেতিয়াহ'লে পাছপোৰ্টৰ কি হ'ব পাছপোৰ্ট সলনি কৰিবৰ বাবে পাছপোৰ্টৰ ইণ্ডিয়া শব্দটো কৰ্তন কৰিবৰ বাবে ভাৰত নামটো সংযুক্ত কৰিবৰ বাবে সমগ্ৰ দেশৰ কোটি কোটি জনতাই পুনৰ শাৰী পাতিব লাগিব মুঠৰ ওপৰত এক অৰাজকতাপূৰ্ণ পৰিস্থিতিৰ সৃষ্টি হ'ব সমগ্ৰ দেশজুৰি
আৰু তাৰ লগে লগে আমি আপোনাক জনাই আহিছো যে বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ নাম যেনেদৰে এফালে সলনি কৰিব লাগিব আনফালে বিভিন্ন বিষয় বা বিভিন্ন পদবী আমূলা বিষয়ৰ পদবীসমূহ সলনি কৰিব লাগিব মুঠৰ ওপৰত এটা যথেষ্ট জটিল প্ৰক্ৰিয়া যথেষ্ট ব্যয়বহুল এটা প্ৰক্ৰিয়া কাৰণ সমগ্ৰ ব্যৱস্থাপনা সমগ্ৰ সিস্টেম যেহেতু সলনি হৈ পৰিব গতিকে তেনেস্থলত এই প্ৰক্ৰিয়া এটা যথেষ্ট জটিল প্ৰক্ৰিয়া হৈ পৰিব মুঠৰ ওপৰত সমগ্ৰ দেশতে এটা অৰাজকতাপূৰ্ণ পৰিস্থিতিৰ সৃষ্টি হ'ব এফালে যদি পুনৰ জনাও রিজার্ভ ব্যাঙ্ক অফ ইন্ডিয়ার ঠাইত রিজার্ভ ব্যাঙ্ক অফ ভারত হয় তেতিয়া হলে প্রচলিত নোট সমূহ পুনৰ বিমুদ্রাকরণ করব লাগিব বিমুদ্রাকরণ করার লগে লগে কি অবস্থা হব পাৰে আপুনি এবার ভাবক কারণ 2016 চনৰ সেই কোলা দিন কোনেও পাহৰিব পৰা নাই যে বিমুদ্রাকরণে দেশের অর্থনীতি তছ নছ কৰি গৈছিল সেই বিমুদ্রাকরণৰে পুনৰ মুখামুখি হব লাগিব নেকি আমি দেশবাসী